মতিয়ারৰ পৰ্বতজোৰাৰ বাগৰিবাৰী আৰক্ষী থানাৰ অন্তৰ্গত মাকৰিজোৰা বজাৰত এটা জিৰণি কোঠাত শেষ নিশ্বাস ত্যাগ কৰে এগৰাকী বৃদ্ধ মহিলাই। কোনেও নাজানে ক'ত ঘৰ, কি নাম, ক'ৰ পৰা কেনেকৈ আহিছিল। কেৱল মাত্ৰ বজাৰে বজাৰে দোকানে দোকানে গৈ পেটৰ ভোকত যে হাত আগবঢ়াইছিল এইগৰাকী বিকাৰগ্ৰস্ত মহিলাই। মানসিকভাৱে বিকাৰগ্ৰস্ত মহিলাগৰাকীয়ে প্ৰায় দুটা তিনিটা বছৰ ধৰি এনেকৈ বিভিন্ন বজাৰত প্ৰচণ্ড ধুমুহা, প্ৰচণ্ড বৰষুণ, আনকি শীতকালত প্ৰচণ্ড ঠাণ্ডাটো নিশা চটফটাই আছিল সেয়া সকলোৱে জানে। কিন্তু না আছিল কোনো ঠিকনা, না আছিল কোনো সন্ধান। নিৰুপায় শেষত গৈ মাকৰিজোৰা বজাৰত এটা জিৰণি কোঠাত আশ্ৰয় লৈছিল। যদিও উক্ত জিৰণি কোঠাৰ নিলগত থকা গিয়াছুদ্দিনৰ লগতে আৰু বিভিন্নজনে বৃদ্ধগৰাকী চটফটাই থকা অৱস্থাত চাই নিশা খাদ্য যোগান ধৰিছিল। কিন্তু তথাপিও শেষত ঈশ্বৰৰ ওচৰত হাৰ মানি যোৱা নিশা শেষ নিশ্বাস ত্যাগ কৰে। মহিলাগৰাকী হিন্দী ভাষী লোক আছিল বুলি সকলোৱে সন্দেহ কৰিছে, কিয়নো বৃদ্ধ মহিলাগৰাকীয়ে হিন্দী ভাষাত কথা কৈছিল। অৱশেষত স্থানীয় ৰাইজে বাগৰিবাৰী আৰক্ষীক অৱগত কৰি আৰক্ষীক চমজাই দিয়ে মৃতদেহটো। খবৰ ল'বলৈ নাই কোনো ব্যৱস্থা, নাজানে কোনেও ঠিকনা, নাজানে কোনেও নাম। মফিজুর রহমানের রিপোর্ট, মাই নিউজ এনি।